গাইজ, আমি মর্নিং মর্নিং এতিয়া ওলাইছো ওলাইছো কুকুরটুকু মতাব লাগে। দাদা আর মই ওলাই যাব ওলাইছো। গাইজ, আমি ওলাই আইছো কুকুরটুক মতাবলে। এডাল হাত গছ দেখিছেনে? এডাল বহুত ডাঙৰ হাত গছ হয়, বহুত দিনৰ। ইয়াৰ গুড়িটো চাওক কিমান ডাঙৰ, বহুত ডাঙৰ হয় এডাল। চিনেমেটিক শ্বট তাৰমানে বহুত ডাঙৰ হয় সঁচা। দাদু আমি এতিয়া বজাৰ কৰিব যাওঁ, অলপ মাংস চাংস এনেকৈ কিনিব আছে। তো ভিডিঅ'টো শেষ হ'লে চাব পুৰা চাই ৰাখক। গাইজ, মই গেঞ্জি পিন্ধি আহিছোঁ, দেখিছে সেইকাৰণে চোলা চোলা খোলা চোলা খোলা, মই ব্লগটো বনাব লাগে। গাইজ দেখিছে, ব্লগ বনাব লাগে, য'তে ত'তে মোক কাপোৰ চেঞ্জ কৰিব গৈছে। দিয়া দিয়া দিয়া, চোলা খোলা। চোলাটো পিন্ধি লওঁ গাইজ, ৰখক। গাইজ, চোলা তোলা পিন্ধি ৰেডি, মাছ কিনিব আহিছোঁ। তাৰপিছত মাছখিনি লৈ ঘৰলৈ যাম, তাৰপিছত বনাম আৰু খাম নে কি কোৱা? অ'কে, তাৰপিছত আৰু কিমান আছে পইচা? খুচুৰা কিমান? 60 টকা আছে, 260 টকা, 260, 60 টকা। অ'কে, মাছৰ লগত আমি অলপ গাহৰি নিম। গাহৰি বাদ দিয়া, নাই 50 টকাত এনেই যোৱাতকৈ গাহৰি 50 টকা গাহৰি নিম আমি গাইজ। তাৰপিছত ঘৰত 50 টকা গাহৰি বঢ়িয়াকে দুইটাই খাম আৰু দেখাম আপোনালোকক, দেখাম ৰেচিপিটো কেনেকৈ বনাওঁ। লাষ্ট লাগে নাই 50 টকা গাহৰি কিনিব যোৱা? কিয়, দুপিচ হ'লেওতো খাব পাৰিম, কেচ নাই ন গাইজ? বাই বাই, কাটি দিম। নাই নাই নাই, আজি মাংস নহয়, আজি মাছ। লুক লাগি গৈছে গাইজ, পুৰা ব্লগ বনাইছো। গাইজ, এইকেইটা কুকুৰ আমাক দেখি পিছে পিছে পূৰা দৌৰিছে। আগতে পাপা ইয়াতে মানে বজাৰতে আহিলে সিহঁতক বিস্কুট চিস্কুট খুৱায়, তো সিহঁতে আমাক চিনি নাপালেও পূৰা স্কুটি বাইক গাড়ী এইবিলাক পূৰা আমাৰ চিনি পায়, তো সেইকাৰণে পিছে পিছে আহিছে। তো দিছোঁ আৰু বিস্কুট আৰু। এইটোৱে ঘৰ মোৰ, ভাগা চিগা প্ৰজা। এইটো দেহাটো দেহাটো, এইটোৱে মোৰ ভাগা চিগা প্ৰজাটো। ঐ আহা ও দেহাটো, গাহৰি বনাব ওলাইছোঁ। গাহৰি 50 টকাৰ গাহৰি আঁকি দিয়ে, খাম আৰু এসাঁজ তৃপ্তিৰে। আমাৰ ৰান্ধনীৰ ভাইটি দাদা, সি বনাইছে আৰু মই তৃপ্তিৰে এসাঁজ খাম। হেৰিটো হাই এটা কৈ দিয়া। হাই হাই, আমি তেল এতিয়া গৰম কৰি আছোঁ। এইটো কি দিছা, এইটো কি দিছা? জিৰা পাউডাৰ, এইটো জিৰা পাউডাৰ দিছে গাইজ। মই ইহঁততকৈ ভাল বনাওঁ, কিন্তু সদায় আকৌ মোকে বনাব দিব যে, সেইটো কাৰণে বনাই নাথাকোঁ আৰু।
এনে মই ছালিয়া বনাও গাইস একবার খাই চালে নকইছো আৰু দৌৰি থাকিব না দৌৰি থাকিব লেটিনত দৌৰিব কত দৌৰে এটো ছালে লেটিনত মানে এটো কাৰণে দৌৰিব গাইস মানে হাগুয়া গুকে থাকিব মানুহে যাতে হাগি পেটটো খালি হৈ আকৌ অলপ খাব পাৰোঁ এইটো আৰু এইটো মুডত কি কৈছে কথা খাই কি বেয়া ভাবি কোৱা নাই সেইটো আৰু যাতে হাগু বস্তুখিনি উলিয়াওঁ আকৌ ভোক লাগে আকৌ খাওঁ সেইটো আৰু এয়া বনাই আছোঁ আমি ইয়াত এতিয়া এয়া হালধি দিছে হালধি অলপ দিয়া অলপ দিয়া অঁ সেইখিনি আৰু হ'ব হ'ব লৰাই দিয়া গাহৰি বনাইছো মই এটা খাব লাগিব দেহাটো আৰে খাব লাগিব ক'ত গৈছো এই ভাল বনাওঁ গ'ল ই চাগে ভাবি যায় গাইছ মই বনাব নাজানো কিন্তু জানো গাইছ মই বনাব গাইছ এতিয়া কি দিলা আৰু মোৰ আলু দিছে তাৰ আলুটো দিয়া নাই মোৰ আলু দিছে ইয়াত দুটা দিছে আলুখিনি তাৰ মাংসখিনি মোৰ বোলে গাইছ ঠিকে আছে বনাই আছে এইটো দেহাটো আহিছে মোৰ বনোৱা মানে বস্তুবিলাক ৰেচিপিটো দেখি দেহাটো খাব আহিছে গাইছ চাব পাৰে দেহাটো এবাৰ হাই এটা কৈ দিয়ে আৰে গাইছ দেখিছানে কি মজা আজি এবাৰ দিব এজন বন্ধুটো ল'ব দিয়া আলু কি পিছে দেখাইছে আৰু মাংস দেখুৱা মাংস আৰু গোন্ধটো মোৰ নাকে নাকে ল'লে হ'ল হৈছে আৰু পানী কিয় দিছা ভাতৰ লগত পানী খাবলে মাংসৰ লগত দিব লাগে নেকি গাইছ নেজানে হ'লেও মই শিকাই আছো ফোন ফোন কৈছো গাইছ এপিচ খাই চাম এতিয়া গাহৰি মাংস ওলাই যায় গাঁৱলীয়া ল'ৰা তাতে ন ওলাই যায় কেছ নাই একো নাই বিদাত চিল খেৰা অ'কে বাবা গাইছ লাভ ইউ ৰখক ৰখক বম টেষ্টি গাইছ আমি ভাত চাত খাই একদম ৰেডি এতিয়া ভাইটিলৈ কাঁহী বাতি ধুই আছে কাঁহী বাতি ধুই লোৱাৰ পিছতে আমি এনেই অলপ ওলাই যাম চাগৈ অকণমান টাইম পাছ কৰিবলৈ দিনটো ঘৰতে আছোঁ এতিয়া অলপ খোজকাঢ়ি ওলাই যাম আৰু গাইছ ভিডিঅ'টো বনোৱা তেনেকুৱা হেৰি নাই আমি মানে এনেই কি কৰোঁ মানে তাকে এনেই কৰিলোঁ অলপ তাতে ওলাইও গ'লোঁ মাংস চাংস কিনিলোঁ তো ভাবিলোঁ ভাল লাগিল তো সেইকাৰণে ভিডিঅ' এটা বনালোঁ বিশেষ কাৰণ নাই একো দেহাটো কিবা কবি নেকি কিবা ক যদি ক নকয় গাইছ তাক মাংস নিদিলোঁ খাবলৈ গাহৰি মাংস নিদিলোঁ তো সি অলপ দুখ দুখ চুখ কৰি আছে লাভ ইউ গাইছ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই অলপ যদি অলপো যদি ভাল লাগিল তো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চব কৰি দিব পূৰা চব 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 কৰি দিব কৰিব আৰু কি জানো এটকা এটা নাজানো তো কেছ নাই বিন্দাছ বাবা গাইছ লাভ ইউ